ৰঙা হৈ থকা ছাবস্ক্ৰাইবটি দবাই দিয়ক আৰু লগতে বেল আইকনটো দবাই দিয়ক। ধন্যবাদ। ভিডিঅ' আৰম্ভ। ধনগিলা ভিতৰলৈ আহ এতিয়াই সোনকালে। মৰ্ণিং ছাৰ। গুড মৰ্ণিং। ফেনৰ বতাহতো উৰি যোৱা নাইতো? নো ছাৰ। সঁচাই জানতো, ভালকৈ বিচাৰ, ইয়াতে থাকিব পাৰে, ভালকৈ বিচাৰ। অ'কে। কোন আছিলি? ইয়াত আহ। ইমানবোৰ বস্তু চুৰ হৈ গ'ল, তাকো পুলিচ ষ্টেচনৰ পৰা। চুৰ হ'লে মানুহে পুলিচক ফোন কৰে, কিন্তু পুলিচে আজি মোক কৈছে যে পুলিচ ষ্টেচনৰ পৰা চুৰ হৈছে। অসম পুলিচে সাধাৰণ বস্তুবোৰকে চম্ভালিব নোৱাৰে, এতিয়া অসমৰ চেনেলবোৰে ব্ৰেকিং নিউজ বনাব, পুলিচৰ টেবুলৰ পৰা এটা ৰজনীগন্ধা পেকেট চুৰি হৈ গ'ল। পালৰ কাৰেক, তই ৰজনীগন্ধা খা। কেতিয়াবা পেকেটটো ভালকৈ থ'ব পাৰিলি হয়, মইতো এটা সৰু মানুহ, মই ৰজনীগন্ধা খোৱাতকৈ কমলা পজনে বেছিকৈ খাওঁ। এটা কথা কওঁ, তই টেবুলত অকল ৰজনীগন্ধা পেকেটটোৱে আছিল নে আৰু কিবা বিড়ি চিড়িও আছিলে? নাই দেখা ছাৰ, মই তেতিয়া তিন পট্টি খেলি আছিলোঁ ৰাজুৰ লগত। মা কচোন ছাৰ, 10 টকা ব্লাইণ্ড আৰু 20 টকা চিন খেলি আছিলোঁ, মোৰ টিকেট কেয়াৰ লাগি আছিল ছাৰ। এতিয়া খেলখন কেনেকে এৰিলো অলপ বুজকচোন ছাৰ। শুনিছ তহঁতি, কুকুৰ পোৱালি খেলি থাকোতে মোৰ ৰজনীগন্ধা চুৰি গ'ল, গমেই নাপালে। ৰজনীগন্ধাটোত 160 জৰ দাম মিলোৱা আছিল আৰু চাদা টেমাটোত চাদা ভৰ্তি হৈ আছিল নেকি? বাপেৰে মোৰা, বাহিৰত এইবোৰ একো নকবি, কি হব মিডিয়াই গম পালে? নকওঁ অকল লাওৰা, মই শুকুনি মানুহে জানিবা। চালা এই কি চুৰ হ'লি, গোটেই বাহিৰত চবকে কৈ দিব, চা ইয়াক অলপ বেলেগ জেগাত লাগিলে যিমান কেপিয়ানক শিখৰানক, মোক গন্ধা লাগিব, লাগিলে যিমান অফিচাৰ মাত, মোক লাগিবই। ডাউন টাউনৰ খুফিয়া দোকানৰ পৰা আনিছিলো মই পেকেটটো, আমি তাক মাৰি পেলাম, মিডিয়াই গম পোৱাৰ আগতে আমি কেছটো ছল্ভ কৰিম। অসমত সদায় নতুন নতুন খবৰ, এনআৰচিৰ উত্তপ্ত পৰিস্থিতি চলি থকাৰ সময়তেই এইবাৰ পোহৰলৈ আহিছে আন এক ভয়ংকৰ খবৰ। এইবাৰ আৰক্ষীৰ টেবুলৰ পৰা চোৰে লুটি নিলে ভয়ংকৰ সামগ্ৰী, এইকেইটা হৈছে এটা চাদা আৰু চূণ ভৰ্তি থকা টেমা, এটা ৰজনীগন্ধা পেকেট আৰু 160 এটা জৰ্দা। সমগ্ৰ চুৰি ঘটনাটোত আৰক্ষীৰো কিছু লোকৰ হাত আছে বুলি সন্দেহ কৰা হৈছে, কিন্তু এই বিষয়ে আমি পৰৱৰ্তী